আজিৰ পৰা হেনো জুবিন দা নাই মানে মানে কেনেকৈ বিশ্বাস কৰিম এই কথাটো চাওক মই গুৱাহাটীত যিটো মোৰ ৰুম এইটো জুবিন দাৰ ঘৰ বতৰটো চাওকচোন কেনেকুৱা মানে যেন বতৰটোৱে কান্দিছে এইটো ঘৰ জুবিন দাৰ তাতে গৰিমা বৌ আৰু দেউতাক থাকে চাগে এতিয়াও আছে নে ছিংগাপুৰলৈকে ওলালে বা পুলিচে এইটো ৰাস্তাও বন্ধ কৰি থৈ দিছে আৰু সেইটো ৰাস্তাটো গাড়ী সোমাব দিয়া নাই সেইটো ৰাস্তাও বন্ধ কৰি থৈ দিছে আমি জানোৱে জুবিন দা অসুস্থ হৈছে কেইদিনমানৰ পৰা তথাপিও কিয় তেওঁ স্কুবা ডাইভিং কৰিব গৈছিল কিয় কিয় জুবিন দা কিয় এইখন হেনো জুবিন দাৰ লাষ্ট ফটো যেতিয়া ছিংগাপুৰত স্কুবা ডাইভিং কৰি থকা সময়ত তেখেতৰ এটেক আহিছিল লাষ্ট ফটো এনেকুৱাটো দুই একবাৰ আমাৰ ইয়াতো হৈছিল কিন্তু এনেকুৱাকৈ এৰি যাব বুলি ভবা নাছিলোঁ বহুত বেয়া পাইছোঁ জুবিন দা আমাৰ মাজত নাই এই কথাষাৰ মানি ল'ব নাই পৰা এনেকুৱা অনুভৱ কৰিছো যে কথাটো মিছা ৰাতিপুৱাৰ পৰা মই বৰ্তমান অসমত নাই মই ৰাতিপুৱাৰ পৰা মই আছো বম্বেত ইমান ইয়াত এন্ধাৰ হৈ আহিছে ইমান বৰষুণ কিবা এনেকুৱা অনুভৱ কৰিছো যে কিবা প্ৰকৃতিও যেন কান্দিছে নেকি তেখেতৰ মৃত্যুত অসমত নাই ভাৰততে নাই বিদেশত তেখেতৰ মৃত্যু হ'ল কেনেকৈ মানি লওঁ অনুভৱ কৰোঁ বহুত কথাই অনুভৱ কৰোঁ সকলো কথা ক'ব নোৱাৰো কিন্তু এই ধৰণৰ মই ভিডিঅ' কেতিয়াও কৰি পোৱা নাই আজি প্ৰথম কৰিছো নাজানো মই বহুত অকলশৰীয়া অনুভৱ কৰিছো ইফালে গৈছো সিফালে গৈছো কি কৰোঁ কি নকৰোঁ লাগি গৈছে লগালগ ফ্লাইট বুক কৰিবলৈ চাইছো ফ্লাইটবিলাক বুক হৈ গ'ল চব অসমৰ ফ্লাইটবিলাক বুক হৈ গ'ল কিবাকে এখন পালো সেইখন 11 ঘণ্টা লিঅ'ভাৰ আছে ৰাতিপুৱা লেণ্ড কৰিমগৈ কাইলৈ এনেকুৱা লাগিছে যেন ইয়াত থকা প্ৰতিজন অসমীয়াই যেন বুক কৰিছে সকলোৱে যেন জুবিনদাক শেষৰ বাবে এবাৰ চাব বিচাৰিছে গৰিমা বৌ যদি লগত থকা হলে হয়তো কিজানি নাজানো বহুত কথা মনলৈ আহিছে মোৰ আমাৰ অসমৰ যাক আমি নিজৰ বুলি ক'ব পাৰোঁ সেইজন নাইকিয়া হৈ গ'ল বহুত কথা মনত চলি আছে মই একো বুজিব পৰা নাই ইয়াত মই অকলে আছো মই একদম মোৰ একো ভাল লগা নাই মই জানো প্ৰতিজন অসমীয়া আজি কান্দিছে প্ৰতিজন অসমীয়াৰ আবেগ প্ৰতিজন অসমীয়াৰ স্বাভিমান প্ৰতিজন অসমীয়াৰ গৌৰৱ আছিল তেখেত আছিল বুলি ক'ব নাই পৰা মই ক'বলৈ আছিল বুলি মই কি নকৰোঁ বুলি ভাবি মই এই ভিডিঅ'টোকে কৰি পেলালো এনেকুৱা লাগিছে আপোনালোকৰ সৈতে মই দুখটো শ্বেয়াৰ কৰোঁ এই দিনটো এদিন হলেও আহিলহেঁতেন কিন্তু ইমান সোনকালে মই একো বুজিব পৰা নাই মই এমাহ আগতে তেখেতৰ সৈতে কথা হৈছিলো তেখেতে কৈছিল আহিবি বহুদিন আমাৰ গান এটা হোৱা নাই গান এটা কৰিম নতুন চিনেমা কৰিম মিছন চাইনা 2 কৰিম তোক প্ৰথম চিনটোতে মাৰিম তই মৰি যাবি এইবোৰ কৈছিল মোক কিন্তু মোৰ যোৱা হোৱা নাছিলে মই ইফাল কৰি থাকিলো মোৰ যোৱা হোৱা নাছিলে মই কেলেনো নগলো মই তেনেকুৱা অনুভৱ কৰিছো ভালে থাকক বুলি ক'ব নোৱাৰো কাৰণ ভালে থকাটো অসম্ভৱ কথা আজিৰ দিনটোত বুলি নহয় আমাৰ এই যিটো এটা ঠাই তেখেতে লৈছিল আমাৰ হৃদয়ত সেই ঠাইখন সদায় খালী হৈ থাকিব সেই ভয়টো সদায় থাকিব কোনেও পূৰণ কৰিব নোৱাৰে কাৰণ আমি সৰুৰে পৰা তেখেতৰ আমাৰ হাঁহি কান্দোন আমাৰ সুখ দুখৰ লগৰী আছিল তেখেত কাৰণ তেখেতৰ প্ৰতিটো চিটুৱেশ্যনত তেখেতৰ গীত আমি শুনো প্ৰতিটো চিটুৱেশ্যন আৰু তেখেতক আমি লগ পাইছো হি ৱাজ দ্য লিভিং লেজেণ্ড
for us, for this generation. Zubin da, apne bhalo thako.